দিচাং মুখৰ একা বেকা দীঘলীয়া বাট তাতে নানাজনৰ নানা ৰঙৰ সমন্বয়ৰ ঘাট সুৰেৰে উপচি পৰা দিচাং মুখৰ দুনিশা হাঁহিতে মুকুতা হৰা তুমি জানো দেখিছা দেহা ঢালি গাইছিলো উৰে ৰাতিৰ গান চুতাৰ হাতৰ চাপৰিয়ে কৰিছিলে প্ৰাণ মই আজিও ৰাখিছো বুকুত মই আজিও ৰাখিছো বুকুত তোমাৰ সপোন ছবিটি আছে দুচকু আছে দুচকু আছে দুচকু আছে দুচকু সুৰেৰে উপচি পৰা দিচাং মুখৰ দুনিশাত হাঁহিতে মুকুতা হৰা তুমি জানো দেখিছা বৰেনো নৈ দাঁতিতে চিৰিচৰে তলতে বৰেনো নৈ দাঁতিতে চিৰিচৰে তলতে বহি কথা পাতোতে বহুজনৰ লগতে বুকুৰ মৰম যাচোতে মিচিঙৰে সুৰতে কিনো সুৰেতি ভাহি আহিল মলয়া বতাহতে মন দিনে ঐ নিতমৰ মিঠা মিঠা জাতি লগা সুৰ দেহা কৰা জোৰ দেহা কৰা জোৰ সুৰেৰে উপচি পৰা দিচাং মুখৰ দুনিশাত হাঁহিতে মুকুতা হৰা তুমি জানো দেখিছা দিচাং মুখৰ একা বেকা দীঘলীয়া বাট তাতে নানাজনৰ নানা ৰঙৰ সমন্বয়ৰ ঘাট সমন্বয়ৰ ঘাট সমন্বয়ৰ ঘাট গানটো গাম বৰ ঘৰত সোমালে বিদেশী বঙালী ৰজা বহতীয়া হল অধিকাৰ স্বাভিমান ভাষা মোৰ অভিমান বনিয়াৰ হাতলে গ'ল বৰ ঘৰত সোমালে বিদেশী বঙালী ৰজা বহতীয়া হল অধিকাৰ স্বাভিমান ভাষা মোৰ অভিমান বনিয়াৰ হাতলে গ'ল জাতি এলেহুৱা ৰজা মোৰ বহুৱা নেতা মোৰ আবেগৰ দালাল আইক বেছি খালে বহু কথা গালে বিপদৰ সময়ত সকলো পলাল বিপদৰ সময়ত সকলো পলাল বৰ ঘৰত সোমালে বিদেশী বঙালী ৰজা বহতীয়া হল অধিকাৰ স্বাভিমান ভাষা মোৰ অভিমান বনিয়াৰ হাতলে গ'ল হেলুৱৈ ধৰা মোৰ জাতীয়তাবাদে হঠাতে কি ৰূপ ললে হাজাৰ শ্বহীদৰ ত্যাগ গলত হলে প্ৰতিবাদে কিনো মান পালে হেলুৱৈ ধৰা মোৰ জাতীয়তাবাদে হঠাতে কি ৰূপ ললে হাজাৰ শ্বহীদৰ ত্যাগ গলত হলে প্ৰতিবাদে কিনো মান পালে বৰ ঘৰত সোমালে বিদেশী বঙালী ৰজা বহতীয়া হল অধিকাৰ স্বাভিমান ভাষা মোৰ অভিমান
বনিয়াৰ হাতলে গ'ল বৰ ঘৰত সোমালে বিদেশী বঙালী ৰজা বহতীয়া হ'ল অধিকাৰ স্বাভিমান ভাষা মোৰ অভিমান বনিয়াৰ হাতলে গ'ল মই এনেই গাঁৱতে কাম কৰোঁ যোগালী কৰোঁ মিস্ত্ৰী যোগালী কৰোঁ ঘৰত নিজৰ ঘৰত কিছুমান চাহৰ বাগানটো তেনেকৈ নাই এনেই দেখাতহে অকণমান আছে সেইবোৰ কিবা কিবি লাগি থাকোঁ আৰু গান গোৱাটো ইচ্ছা আছে গান গোৱাৰ ইচ্ছা আছে বহুতেই আছে কি কাৰণে মানে গানৰ ক্ষেত্ৰত আগবাঢ়িব পৰা নাই ইমান ধুনীয়া কণ্ঠ কিবা ক'ৰবাত কিবা অসুবিধা হৈছে নেকি সেইখিনি কৈ দিয়া হয় মোৰ যথেষ্টখিনি অসুবিধা যিহেতু মই মোৰ ঘৰৰ একেবাৰে আৰ্থিক অৱস্থা ভাল নহয় আৰু গাবলৈ ইচ্ছা যায় গৈছে মোৰ ইমানেই ইচ্ছা যায় কিন্তু গান আজি নিজৰ গান লিখাৰ গান আছে বাণীবদ্ধ কৰিব পৰা নাই আৰু তেনেকেই মানে পিছুৱাই যাবলগীয়া হৈছে মোৰ একেবাৰে মানে আৰ্থিক অৱস্থা কাৰণেই মই পিছুৱাই যাবলগীয়া হৈছে আৰু মোৰ ককাইদেউ আছিলে আৰু মোৰ ভাইটি আছিলে আৰু তেখেতসকলো আজি নাই কিছুমান দুখৰ অনুতাপতো থাকিবলগীয়া হয় আকৌ সুখ ল'বলগীয়া হয় আৰু মোৰ ঘৰখনত আই পিতাই আছে সিহঁতে অকণমান বুঢ়া হৈ গৈছে এতিয়াতো চব ময়ে কৰিবলগীয়া হৈ গৈছে ঘৰখনত আৰু মোৰ মানুহজনীও আছে আৰু মোৰ মানুহজনী ছোৱালীও আছে আৰু মোৰ ভতিজা ছোৱালী দুজনী থাকি গৈছে ককাইৰ বহুত চিন্তা কিছুমান আহি যায় মনলৈ এনেকুৱাবোৰ ক্ষেত্ৰতো মই পিছুৱাই যাবলগীয়া হৈছে গানৰ ক্ষেত্ৰত কোনোবাই যদি সহযোগ কৰিবলৈ আগবাঢ়ি আহে তেতিয়াহ'লে আগবাঢ়ি যাব মই নিশ্চয় আগবাঢ়ি যাম কৈ দিয়া কোনোবা যদি মোক সহায় কৰিব বিচাৰে মোৰ লিখা গান আছে মই লিখা নহয় মোৰ ককাইদেৱে প্ৰশান্ত মৰাণ তেখেতে লিখিছে গান তেখেতৰ গানসমূহ মানে বাণীবদ্ধ কৰিব পৰা নাই কোনোবা যদি ওলাই আহে সহায় সহযোগ কৰে নিশ্চয় মই গাম বুলি আশা ৰাখিছোঁ আৰু কি জানা আৰু তেনেকৈতো গাওঁ মানে বহুতেই গাওঁ আৰু দুটামান যদি গাই দিয়া আৰু এটা গাবলৈ চেষ্টা কৰিছোঁ বাৰু আজি সতীয়া গীত অ' নৈয়ে সলালে উহুতি সাগৰলে বব মোক এৰিলেও তুমি স্মৃতি থাকি যাব অ' নৈয়ে সলালে উহুতি সাগৰলে বব মোক এৰিলেও তুমি স্মৃতি থাকি যাব অ' ঠাই সাগৰত তুমি মোকে ঠেলি দিয়া মোকে কন্দুৱাই তুমি আনৰ যদি হোৱা এদিন তুমি নিজেও কান্দিবা তুমি জানানে এদিন তুমি নিজেও কান্দিবা অ' নৈয়ে সলালে উহুতি সাগৰলে বব মোক এৰিলেও তুমি স্মৃতি থাকি যাব নমস্কাৰ মোৰ নাম মৰ্জুন মান মই জকাইচুক গাঁৱৰ কোন কোন আছে মোৰ ঘৰত মোৰ মা দেউতা আৰু মোৰ ককাইদেউ ভতিজা ছোৱালী দুজনী আৰু মোৰ ৱাইফ আৰু মোৰ ছোৱালী এজনী আছে হয় বহুত ভাল লাগে ৰাতিপুৱা গানবোৰ সঁচাই ভাল লাগে তেখেতৰ বিষয়ে সঁচাকৈ খুব দুখ লগা বিষয় তেখেত আজি আমাৰ মাজত নাই তেখেতক মই পোনপ্ৰথমে মই তেখেতৰ আত্মাই যেন শান্তি পায় তাৰে মই কামনা কৰিছোঁ এই বিষয় লৈ মই ক'লোঁ ৰাজীৱ ভদিয়া গানবিলাকক জীয়াই ৰাখিবৰ কাৰণে কেনেকুৱা ধৰণৰ প্ৰচেষ্টা অব্যাহত ৰাখিবা
তেখেতৰ গানটো মই কিমান পাৰোঁ চেষ্টা কৰিম আৰু গাবলৈ আগুৱাই যাবলৈ চেষ্টা কৰিম। সকলোৱে যেন মোক মৰম দিয়ে, আশীৰ্বাদ কৰে, যেন তেখেতৰ গানবোৰ মই আগলৈ গাব পাৰোঁ যাতে। আৰু গানৰ তুমি চৰ্চা কেনেধৰণে কৰা, ক'ত গান শুনা? গানৰ চৰ্চা মই ক্লাছ 6-7 এনেকুৱাৰ পৰাই মই কৰা। আৰু মই গানৰ চৰ্চা বুলি মোৰ নহয়, মই য'তেই পাওঁ ত'তেই মই কাম কৰা সময়তো মই কেতিয়াবা গানৰ চৰ্চা কৰোঁ। আৰু মই কেতিয়াবা ঘৰত বহি থকা সময়তো কেতিয়াবা চেষ্টা কৰোঁ গানবোৰ শুনি শুনি গাবলৈ চেষ্টা কৰোঁ, তেনেকৈ। আৰু এটা আছে, অজান অজান বুলি মাতো তোমাক মৰমতে, তোমাক জান ভালেই লাগিল প্ৰথম দিনা দেখোতে, তুমি জান মুহিলা মোক তোমাৰ হাঁহি মাতেৰে, তোমাক জান ভালেই লাগিল প্ৰথম দিনা দেখোতে, অজান অজান ঐ, অজান অজান ঐ, অজান অজান ঐ। নতুন প্ৰজন্মৰ বিষয়ে তেওঁলোকে কি ক'ব বিচাৰে? নতুন প্ৰজন্মক মই ৰাজীখজীয়া যিবোৰ জাতি মাটিৰ গান বা এইবোৰক গানবোৰ ধৰি ৰাখিব লাগে বুলি ভাবোঁ, গাব লাগে বুলি ভাবোঁ। মই ইয়াকে ক'লোঁ। হয়, শুনাব বিচাৰিছোঁ মই তেখেতৰ গান। তেজত উঠিছে পীৰ পীৰণি, ৰক্ত স্নানৰ মন, জাতিৰ পিঠিত মৰণ সংকট অন্ধ জনগণ, তেজত উঠিছে পীৰ পীৰণি, ৰক্ত স্নানৰ মন, জাতিৰ পিঠিত মৰণ সংকট অন্ধ জনগণ, হেৰ কাণপুৰে গছকিছে ৰংপুৰ বানপুৰ, চেপি খালে অসমীয়াৰ মন, অন্ধ সেনাৰে কিৰণ জিকিবি হেমেকি উঠিছে ক্ষণ, অন্ধ সেনাৰে কিৰণ জিকিবি হেমেকি উঠিছে ক্ষণ, তেজত উঠিছে পীৰ পীৰণি, ৰক্ত স্নানৰ মন, জাতিৰ পিঠিত মৰণ সংকট অন্ধ জনগণ। দুটা হৈছে গান, নিজৰ গান যদি অকণমান গাই দিয়া। অকণমান গাবলৈ চেষ্টা কৰিছোঁ বাৰু। জুন কিনো যে বলিছে বা, ফাগুনৰ বা লাগি পলাশ মদাৰৰে ফুল, যৌৱনৰ বা লাগি মন মোৰো গুল ঠুগুল, ফাগুনৰ বা লাগি পলাশ মদাৰৰে ফুল, যৌৱনৰ বা লাগি মন মোৰো গুল ঠুগুল, ঐ জোন ঐ জোন, জানা তুমি জানানে মোৰ কোন জোন ঐ, তুমি মোৰ বুকুৰ আপোন।